Hello everyone. আহকচোন আজি আমি ২৭ ফেব্ৰুৱাৰী ২০২৫ অসম ট্ৰিবিউন নিউজপেপাৰখনৰ কিছু গুৰুত্বপূৰ্ণ তথ্য ডিসকাস কৰোঁ। ইয়াৰ পিডিএফ বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী গাইডেন্স বা ফ্ৰী মেটেৰিয়েলছৰ প্ৰয়োজন তলত দিয়া ডেছক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটো যাতে ক্লিক কৰে। আহকচোন ষ্টাৰ্ট কৰোঁ। প্ৰথমটো নিউজ আৰ্টিকল হ'ল Rattle tea industry flags EU move. কি কৰিছে EU মানে ইউৰোপিয়ান ইউনিয়নে ৰিসেন্টলি ডিসাইড কৰিছে যে তেখেতলোকে কি কৰিব decided EU plans to lower the maximum residue level for thiacloprid, thiamethoxam and clothianidin. So এই তিনিটা thiacloprid, thiamethoxam, clothianidin এই তিনিটা কি হয় পেস্টিসাইডস হয় পেস্টিসাইডস আৰু এইকেইটা পেস্টিসাইডস কিহৰ কাৰণে হয় টি কাল্টিভেশ্যনত ইউজ কৰা পেস্টিসাইডস হয় আৰু ম্যাক্সিমাম ৰেচিডিউ লেভেল হ'ল the amount of pesticides legally allowed in a food or any production. তো কি হয় কিবা তো কাল্টিভেশ্যন বা জিয়ে কৰা নহয় পোক পতংগৰ পৰা কাল্টিভেশ্যনত পোক পতংগৰ পৰা বচাবলৈ কমাৰ্শিয়াল কাল্টিভেশ্যন বা যি কাল্টিভেশ্যন কৰা হয় পোক পতংগৰ পৰা বচাবলৈ পেস্টিসাইডছ দিয়া হয় হয়নে আৰু এই পেস্টিসাইডছৰ কি হয় কিছুমান ৰেচিডিউ যেতিয়া ফাইনেল প্ৰডাক্ট হয় ফাইনেল প্ৰডাক্টত এই ৰেচিডিউ কিছুমান থাকি যায় আৰু ম্যাক্সিমাম ৰেচিডিউ লেভেলে ডিসাইড কৰে যে লিগেল মানে এটো legally a pesticides বা যি ইউজ ফার্টিলাইজার যি ইউজ করা হয় legally কোনটো এমাউন্টত এলাউ হয় মানে legally allowed amount is called legally allowed amount of pesticide in food is called maximum residue level. তো এতিয়া কি হৈছে ৰিসেন্টলি ইউৰোপিয়ান ইউনিয়নে প্ল্যান কৰিছে যে এই ম্যাক্সিমাম ৰেচিডিউ লেভেল যোনটো হয় মানে চাহৰ ম্যাক্সিমাম ৰেচিডিউ লেভেল যোনটো হয় হেতু ৰিডিউস কৰিব MRL টো আৰু যিমান আছে এটা প্ৰেজেন্টত যিমান আছে তাতকৈ কমাই দিব ইয়াৰ কাৰণে এই যদি ডিসিশনটো লয় তেতিয়া অসমৰ টি ইন্ডাষ্ট্ৰীতনো কিনো ইম্প্যাক্ট কৰিব তাকে লৈ এই আৰ্টিকলটো আজি আহিছে তো চাওঁ হক কিনো কৈছে আৰ্টিকলটো প্ৰথমটো হ'ল এক্সপোৰ্ট ৰিস্ক over 40 million kg of Assam tea exports, mainly to Germany and the UK, could be affected, potentially pushing Assam tea out of this market. So, আমি জানো যে European marketot Assam tea অতিকৈ popular. বহুত পপুলাৰ হয় ইউৰোপিয়ান মাৰ্কেটত UK জাৰ্মানী স্পেশালি UK জাৰ্মানী বহুত পপুলাৰ হয় আৰু আমি কি কৰো 40 মিলিয়ন কেজি অসমে 40 মিলিয়ন কেজি টি এক্সপোৰ্ট কৰে ইউৰোপিয়ান কান্ট্ৰিজলে মেইনলি জাৰ্মানী এণ্ড UK আৰু যদি এই MRL লেভেলটো ডিক্ৰিজ কৰি দিয়া হয় তেতিয়া কি হ'ব আমাৰ যি এই এক্সপোৰ্টটো হেতু এফেক্ট বহুত বেয়াকৈ এফেক্ট হ'ব কিয়নো তেতিয়া এই টি এক্সপোৰ্টে MRL মানে ইউৰোপিয়ান ইউনিয়নৰ যোনটো ক্ৰাইটেৰিয়া যিটো কোৱালিটি ক্ৰাইটেৰিয়া হেতু ক্লিয়াৰে নকৰিব তেতিয়া কি হ'ব তেখেতলোক আমাৰ পৰা টি নিকিনিব চাহ নিকিনিব তেতিয়া আমাৰ কি হ'ব তেতিয়া আমাৰ ট্ৰেড কমি আহিব এক্সপোৰ্ট কমি আহিব ট্ৰেড কমি আহিব ফাৰ্মাৰ সকলৰ টি কাল্টিভেটৰ সকলৰ ইকনমিক লছ হ'ব লগতে কি হ'ব ৰেভিনিউ লছ ষ্টেট খনৰো আমাৰ ষ্টেট এণ্ড ইণ্ডিয়া সকলোৰে কি হ'ব ৰেভিনিউ লছ হ'ব আৰু পটেনশিয়ালি পুশিং দ্য আসাম টি আউট অফ দিস মাৰ্কেট আৰু কি হ'ব আমাৰ গ্লোবেল লেভেলতো কি হ'ব অসম টিৰ যি পপুলাৰিটি গ্লোবেল লেভেলত অসম টিৰ যি আসাম টিৰ যি পপুলাৰিটি হেয়াও কমি আহিলে কি হ'ব আৰু যদি পপুলাৰিটি যদি কমি আহে বা বদনামি হয় যে ইয়াত বহুত পেস্টিসাইডস পোৱা যায় তেতিয়া কি হ'ব অটোমেটিক্যালি আমাৰ এক্সপোৰ্ট আৰু কমি আহিব ট্ৰেড কমি আহিব হয়নে তো এটা অতিকৈ মানে বিপদজনক কথা হ'ব এক্সপোৰ্ট ৰিস্ক নেক্সট পইণ্টটো চাওঁ হক পেষ্ট কন্ট্ৰোল চেলেঞ্জেছ আৰু কি প্ৰবলেম হৈছে নেক্সট প্ৰবলেম হ'ল নো ওয়াইডলি একসেপ্টেড অল্টাৰনেটিভ এক্সিষ্ট তো এইকেইটা যি থিয়াক্লোপ্ৰিড থিয়ামিথেনক্সাম ক্লোথিয়ানিডিন এই যিকেইটা
পেষ্টিচাইডছ হয় এইকেইটা চাহত মানে ইউজ কৰিবলৈ লিগেলি এলাউড হয় বহুত আছে কিন্তু সেইকেইটা এলাউ নহয় ইলিগেলি এইকেইটা এই তিনিটাই এলাউ হয় কিন্তু এতিয়া কৈছে ইয়াৰ এই তিনিটা যি ইউজ কৰা হয় ইয়াৰ কোনো অল্টাৰনেটিভে নাই যদি এতিয়া যদি বেন কৰি দিয়ে মানে ইউৰোপিয়ান ইউনিয়নে ম্যাক্সিমাম ৰেচিডিউ লেভেল কিহৰ কাৰণে কৰিব এই তিনিটা পেষ্টিচাইডৰ কাৰণে MRLটো কমাই দিব আৰু যোনটো পাৰ্টিকুলাৰলি আমাৰ টি ইণ্ডাষ্ট্ৰীত ইউজ কৰা হয় আৰু এইকেইটা লিগেলি এলাউ হয় ইণ্ডিয়ান মাৰ্কেটত যদি এই তিনিটা যদি MRL যদি কমাই দিয়ে আমাৰ বেলেগ ইউজ কৰিবলৈ আমাৰ ওচৰত অল্টাৰনেটিভে নাই তো ফাৰ্মাৰ্ছৰ ওচৰত বা টি কাল্টিভেটৰ তেখেতলোকৰ ওচৰত অল্টাৰনেটিভ নাই যেতিয়া অল্টাৰনেটিভ নাই তেতিয়াহ'লে কি হ'ব ঘপককৈ যদি MRL কমাই দিয়ে আমাৰ প্ৰব্লেম হ'ব আৰু এই পেষ্টিচাইডছ ইউজ নকৰিলেও নহয় কিয় লাগে কিয় ইম্পৰ্টেণ্ট এই পেষ্টিচাইডছকেইটা কিহৰ কাৰণে ইম্পৰ্টেণ্ট টি মস্কিটো বাগ এটা চাহত এটা পোক লাগে পোক মানে মস্কিটোটো এটা পোকে হয় এটা মহ লাগে এনেকুৱা এটা যোনটোৱে কি কৰে চাহৰ 50 to 100% ক্ৰপ লছ কৰে চাহ খেতি লছ কৰি মানে বেয়া কৰি পেলায় তো সেইকাৰণে কি হয় এই পেষ্টিচাইডটো অতিকৈ প্ৰয়োজন আৰু এইটোৰ কাৰণে যদি এতিয়া MRLটো কমাই দিয়ে তেতিয়া কি হ'ব আমাৰ বেলেগ ইউজ কৰিবলৈ অল্টাৰনেটিভো নাই শিফ্ট টু আফ্ৰিকান টি আৰু লাহে লাহে কি হৈছে আফ্ৰিকাত প্ৰডিউচ হোৱা টি আফ্ৰিকান টি বহুত পপুলাৰিটি বাঢ়ি গৈছে তো সেইকাৰণে কি হৈছে EU buyers are engaging with African producers to replace Assam tea in their blends তো কি কৰিব বিচাৰিছে EU মানে এটা চান্স বিচাৰি আছে তেখেতলোকে যাতে অসমৰ টিটো আফ্ৰিকান টিৰ লগত ৰিপ্লেচ কৰিব পাৰে কিয় ডিউ টু ৰেগুলেটৰী আনচাৰ্টেনিটি তো অসমৰ কি হৈছে বা ইণ্ডিয়ান টি বা অসম টিৰ কি হৈছে লাহে লাহে এটা প্ৰব্লেম পোৱা হৈ গৈছে লাষ্ট ইয়াৰ আমি বহুত নিউজত আছিলে কোৱালিটি লাহে লাহে আমাৰ কোৱালিটিবোৰ অসম টিৰ কোৱালিটিটো কম্প্ৰমাইজ হৈছে বুলি এটা মানে ইণ্টাৰনেশ্যনেল মাৰ্কেটত এটা মানে ওলাইছে নিউজ এটা ওলাইছে যে অসমৰ কোৱালিটিটো আজিকালি কমি আহিছে বুলি তো সেইকাৰণেও আৰু বহুত ডিউ টু ভেৰিয়াছ ৰেগুলেটৰী হাৰ্ডলছ ইউৰোপিয়ান মাৰ্কেটবোৰে কি কৰি আছে ৰিপ্লেচ কৰিব বিচাৰিছে অসম টিক আফ্ৰিকান মাৰ্কেটৰ লগত তো ইয়াৰ যদি ৰিপ্লেচ হৈ যায় অসম টি গ্ৰ'ৱাৰবোৰৰ কাৰণে এইটো অতিকৈ দুখৰ কথা হ'ব আৰু লগতে কি হ'ব আমাৰ টি অসম টি কি হয় অসম টি আমাৰ কাৰণে গৌৰৱৰ বিষয় আমাৰ কাৰণে অসমৰ টি ইণ্ডাষ্ট্ৰী হ'ল অসমৰ কাৰণে গৌৰৱৰ বিষয় আৰু এয়া যদি আমাৰ ট্ৰেড লছ হৈ যায় এক্সপৰ্ট লছ হয় বহুতো ফাৰ্মাৰ্ছৰ বা টি কাল্টিভেটৰ্ছৰ চাহ খেতিয়কৰ কি হ'ব ইনকাম লছ লগে লগে লাইভলিহুড লছ হ'ব জীৱিকা নিৰ্বাহৰ পথ বন্ধ হৈ আহিব তো এইটো এটা আমাৰ দেশখনৰ লগতে ৰাজ্যখনৰ ইকনমিক লছটো হ'বই ইকনমিৰ কাৰণেও এটা অতিকৈ বেয়া কথা হ'ব লগতে আমাৰ সোসাইটিখনলৈও এটা বেয়া কথা হ'ব কাৰণ আনএমপ্লয়মেণ্ট বাঢ়ি যাব হয়নে তো এনিৱে নেক্সট চাওঁ হওক storage concern the tea bought in 2025 will be stored for years for making compliance essential before regulations come into force তো কি হ'ব অলৰেডি যি টিবোৰ কিনি ল'লে এতিয়ালৈকে যি 2025 যিমান এতিয়ালৈকে চাহ কিনি ল'লে এইবোৰ কি হ'ব বহুত বছৰলৈ ষ্ট'ৰ কৰি থোৱা হ'ব কিয় কৰি থকা হ'ব যদি এই ৰেগুলেশ্যনটো যদি আহি যায় সেই ৰেগুলেশ্যনছৰ মতে নতুন ৰুল যদি আহি যায় সেই ৰেগুলেশ্যনছৰ মতে এতিয়ালৈকে যিবোৰ চাহ কিনি থৈছে সেইবোৰক ৰেডি কৰিব লাগিব ন তেনেকুৱা কোৱালিটি মেচ কৰিব লাগিব তাৰ কাৰণে কি কৰিব লাগিব বহুত সময় অলৰেডি ষ্ট'ৰ কৰি থোৱা হ'ব আৰু এই ষ্ট'ৰেজ কনচাৰ্ণ আহিছে ক'ত ষ্ট'ৰ কৰিব ইমান দিনলৈকে ক'ত ষ্ট'ৰ কৰিব ক'ত কোৱালিটি কেনেকৈ চেঞ্জ কৰিব এইবোৰ বহুতো কথা আহি গৈছে পটেনচিয়েল সলিউশ্যননো কি হ'ব এইটো ৱে ফৰৱাৰ্ডত লিখিব পাৰিম ইণ্ডাষ্ট্ৰী মে নিড ডিপ্ল'মেটিক ইণ্টাৰভেনশ্যন তো আমাৰ ইমিডিয়েট এটা সলিউশ্যন এইটো যদি প্ৰব্লেমটোৰ ইমিডিয়েট সলিউশ্যন এটা কি হ'ব আমাক ইমিডিয়েটলি ডিপ্ল'মেটিক ইণ্টাৰভেনশ্যন লাগে অফিচিয়েল গভৰ্ণমেণ্ট অফিচিয়েলছে ইমিডিয়েটলি ইউৰোপিয়ান অফিচিয়েলছৰ লগত নেগোচিয়েশ্যনছ কৰিব লাগিব নেগোচিয়েশ্যনছ এণ্ড ডিপ্ল'মেটিক ইণ্টাৰভেনশ্যনে এইটো অলপ দেৰিৰ কাৰণে আমাক সময় দিব পাৰে ৰিচাৰ্চ অন অল্টাৰনেটিভ পেষ্টিচাইডছ আৰু আমাৰ ৰিচাৰ্চো চাইণ্টিফিক ৰিচাৰ্চো অল্টাৰনেটিভ পেষ্টিচাইডছ বিচাৰাত কৰিব লাগে মানে ষ্টাৰ্ট কৰিব লাগে
or a transition to organic alternative pest control methods. আৰু এটা আছে কি কৈছে আৰু এটা অপশন কি হ'ব পাৰে we can transition to organic alternative pest control methods, but এটো কি হ'ব লাগিব অকল organic হলে বুলি নহব, এটো effective হ'ব লাগিব। আমি ট্ৰানজিশন কৰিব পাৰো আৰু তাৰ বাবে আমি কি লাগিব এটা ইফেক্টিভ অৰ্গেনিক পেষ্ট কন্ট্ৰোল মেথড বিচাৰিব লাগিব আৰু তাৰ বাবে আমাক ৰিসাৰ্চৰ প্ৰয়োজন, সাইন্টিফিক ৰিসাৰ্চ অন টি প্ৰয়োজন আৰু ৰিসাৰ্চ কৰিবলৈ কি লাগিব পইচা লাগিব। তাৰ বাবে টি ইন্ডাষ্ট্ৰি ৰিসাৰ্চত ইনভেষ্টমেন্ট লাগিব আৰু তাত কি লাগিব গভৰ্নমেন্ট, অফ কোৰ্স গভৰ্নমেন্ট ইন্টাৰভেনশন বা প্ৰাইভেট ইনভেষ্টমেন্ট টু গভৰ্নমেন্ট ইনভেষ্টমেন্ট টু লাগিব। নেক্সট টু আৰ্টিকল হ'ল ইনভেষ্টমেন্ট এণ্ড ক্লাইমেট চেঞ্জ। তো এই আৰ্টিকলটো কিহৰ ওপৰত আহিছে ডেভেলপমেন্ট ভাৰ্চেছ এনভাইৰনমেন্ট, সেই ডিবেটটোৰ ওপৰত ৰিলেটেড এইটো এটা টপিক হয়। তো কি হৈছে এতিয়া এৰা আমাৰ এডভান্টেজ অসম 2.0 চলি আছে, তাৰ পাছত কি হৈছে সেইকাৰণে আমাৰ নিউজত আহিয়ে আছে গ্ৰীণ বহুতো ইনভেষ্টমেন্ট অসমত, বহুতো ইনভেষ্টৰ্ছ আহিছে ডমেষ্টিক ইনভেষ্টৰ্ছ ডাঙৰ ইণ্ডিয়াৰ ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট আহিছে অসমত ইনভেষ্ট কৰিম বুলি প্ৰমিছ কৰিছে আৰু বাহিৰৰ পৰাও ফৰেইন ইনভেষ্টৰ্ছো আহিছে যি অসমত ইণ্টাৰেষ্টেড হয় ইনভেষ্ট কৰিবলৈ। বহুতে এগ্ৰিমেণ্ট সাইন কৰিছে, বহুতে প্ৰমিছ কৰিছে এইটো সেক্টৰ সেইটো সেক্টৰত কাম কৰিম বুলি। এনেকুৱা বহুতো এনেকুৱা ইনভেষ্টমেণ্টৰ বহুতো ভাল নিউজ আহি গৈছে, এটা নিউজ পেপাৰত আহিয়ে আছে, বহুতো ভাল নিউজ আহিছে। তো এতিয়া যেহেতু অসমত ইনভেষ্টমেন্ট বঢ়াৰ এটা সুযোগ আহিছে, তো ইমানবোৰ যদি ইনভেষ্টমেন্ট অহা মানে কি হ'ব ইণ্ডাষ্ট্ৰিজ আহিব কোম্পানীজ আহিব, ইমান যদি আহে তেতিয়া কি হ'লে এই অল ইনভেষ্টমেন্টৰ যি প্লেনিং হৈছে আমাৰ অসমৰ ক্লাইমেট ৰিস্ক এই টপিকটো কি কৰিছে ইয়াৰ লগতে এই টপিকটো চৰ্চাত আহিছে ইকনমিক গ্ৰোথ ভাৰ্চেছ ক্লাইমেট ৰিস্ক। এইবোৰ যে ইনভেষ্টমেণ্ট আহিব অসমৰ ক্লাইমেটৰ যোনটো ৰিস্ক অসমৰ যি ভালনাৰেবিলিটি সেইবোৰ লগত মিলাই কৰিব নে নকৰিব এয়া লৈ বহুতো ডিবেট লাহে ষ্টাৰ্ট হৈছে। কিনো কৈছে চাওঁ আহক Economic growth versus climate risk. Assam is attracting major investment in infrastructure. অসমে কি কৰিছে এতিয়া বহুতো ইনভেষ্টমেন্ট আহিছে, ক'ত আহিছে এগ্ৰিকালচাৰত আহিছে, টুৰিজমত আহিছে, এনাৰ্জিত আহিছে। But climate change threatens the long-term economic stability. But ইমানেই ৰেপিড ক্লাইমেট চেঞ্জ হৈছে না, ইয়াত ইম্পেক্ট আমি অসমত দেখিছোঁ আৰু এই যি ক্লাইমেট চেঞ্জ হৈছে ইমান ৰেপিডলি It threatens the long-term economic stability. এইবোৰ যে ইনভেষ্টমেণ্ট তাৰ long-term economic stability আছে নে নাই সেইটো কি কৰিছে ইন কুৱেশ্যন কৰিছে, সেইটো হ'ব নে নহ'ব লং টাৰ্মত থাকিব নে নাথাকিব। চাওঁ হওক ইম্পেক্ট অফ তো ইয়াত কৈছে এই যি কৰিছোঁ অসম হাইলি ভালনাৰেবল, অসমৰ ক্লাইমেট কি হয় হাই ক্লাইমেট ভালনাৰেবিলিটি। The state মানে অসম faces increasing extreme weather events. আজিকালি আমি দেখি আহিছোঁ আগতেও আমাৰ কি হয় ধুমুহা বৰষুণ তাৰপিছত আপোনাৰ মনচুন অহাৰ পিছত সামাৰ আহে, কিন্তু এতিয়া কি হৈছে এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ আহিছে, হঠাতেই বতাহ ধুমুহা বৰষুণ হঠাৎ আহে বা হঠাতে গৰম বহুত বাঢ়ি যায় ফ্লাড আহে আৰু এটা নতুন এটা আৰ্বানাইজেশ্যন যিমানেই বাঢ়িছে আৰু এটা প্ৰব্লেম কি হৈছে ফ্লেছ ফ্লাড, য'তে ফ্লেছ ফ্লাড হোৱা হৈছে, এজাক বৰষুণ দিলে পানী বন্ধ হৈ ফ্লেছ ফ্লাড হৈ গোটেই মানে ট্ৰান্সপৰ্টেশ্যনত চব কিমান প্ৰব্লেম কৰে। তো ইনক্লুডিং ফ্লাডছ এৰোজন, জেগাই মাটি খহিব লৈছে, এৰোজনৰ ফ্লাডৰ পাছত এৰোজন হয়, এৰোজনৰো ইনষ্টেঞ্চেছ বঢ়াইছে, হিট ষ্ট্ৰেছ যিমানে আৰ্বানাইজেশ্যন বাঢ়িছে হিট আইলেণ্ড ক্ৰিয়েট হয়, এক্সট্ৰিম য'ত হিট ট্ৰেপ হৈ যায়, হিট আইলেণ্ড ফেনমেনা দেখিবলৈ পোৱা গৈছে। হিট ষ্ট্ৰেছ উইথ টেম্পাৰেচাৰ প্ৰজেক্টেড টু ৰাইজ বাই 0.83 ডিগ্ৰী চেলচিয়াছ 2021 to 2040 আৰু এইটো প্ৰেডিক্ট কৰিছে যে চাইণ্টিষ্টে ইমান যে এইবোৰ এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ ইমানকৈ হৈছে যে ইমান বেছি ক্লাইমেট চেঞ্জ হৈছে কি আমাৰ টেম্পাৰেচাৰ মানে অসমত টেম্পাৰেচাৰ 0.83 ডিগ্ৰী চেলচিয়াছ বঢ়াৰ সম্ভাৱনা আছে 21 to 2040। এই যে এক্সট্ৰিম এইবোৰ
ক্লাইমেট চেঞ্জ ইয়াৰ ইম্পেক্টনো ক'ত পৰিছে ইনফ্ৰাষ্ট্ৰাকচাৰত পৰিছে আনচেক আৰবানাইজেশ্যন ৱৰ্চেন্স দ্য ফ্লাডিং এণ্ড ড্ৰেইনিং ইছ্যুজ স্পেচিয়েলি ইন গুৱাহাটী আনচেক আৰবানাইজেশ্যন আনপ্লেন আৰবানাইজেশ্যন কি হৈছে এখন ধৰক এটা মেইন চিটি ইয়াত ইণ্ডাষ্ট্ৰি আছে ইয়াত এখন মেইন চিটি ইয়াত ইণ্ডাষ্ট্ৰি আছে আৰু কি হৈ যায় ইণ্ডাষ্ট্ৰি অহাৰ লগে লগে মেইন চিটি হৈ যোৱাৰ লগে লগে ওচৰে পাজৰে ট্ৰেড বিজনেছ গঢ়ি উঠে তো এইটো যদি তাতে হাইৱেজ বনোৱা হয় ব্ৰিজেছ বনোৱা হয় তো এখন মেইন চিটি হৈ পৰে আৰু মেইন চিটিৰ প্ৰপাৰ্টিবোৰৰো বহুত ইয়াৰ কি হয় প্ৰপাৰ্টি ভেলিউ লগে লগে ইনক্ৰিজ হৈ যায় হয়নে তো কি হয় এটা বহুতো মানুহ নেইবাৰিং এৰিয়াজবোৰৰ পৰা দাঁতিকাষৰীয়া অঞ্চলৰ পৰা বহুতো মানুহ ইয়াত জব কৰিব আহে জবৰ কাৰণে আহে বেটাৰ লাইভলিহুড এইবোৰ কাৰণে আহে কিন্তু সকলোৱেতো ইয়াত কি হয় মাটিৰ ভেলু যিহেতু বহুত বাঢ়ি যায় আৰু প্লাছ ইমান অলৰেডি মানুহ আছে ইমান মানুহ হৈ যোৱাৰ লগে যিহেতু মাটিও বহুত ক্ৰাউডেড হৈ যায় মাটিও কমি আহে তো মানুহবোৰে কি কৰে এই দাঁতিকাষৰীয়া অঞ্চলবোৰ যোনবোৰ এতিয়াও লেণ্ড ভেলু য'ত কম য'ত মাটিৰ দাম কম প্ৰপাৰ্টিৰ দাম কম তাতে মাটি কিনিব লয় লাহে লাহে মাটি কিনিব লোৱাৰ লগে লগে অফক'ৰ্ছ এদিন নহয় এদিনটো ঘৰ সাজে বা কিবা প্ৰপাৰ্টি বনায় লাহে লাহে কি হয় মানুহবোৰ ইয়াত এই দাঁতিকাষৰীয়া অঞ্চলবোৰতো ঘৰ হ'বলৈ হয় প্ৰপাৰ্টি হ'বলৈ হয় লাহে লাহে এইবোৰ অহাৰ লগে লগে কি হ'ব দোকান খুলিব বিজনেছেছ বাঢ়িব লাহে লাহে কি হয় এই এৰিয়াটো চিটি এৰিয়াবোৰ এই কিনাৰত দাঁতিকাষৰীয়া অঞ্চলত টাউন বনি আহে টাউন আৰু এইবোৰতো কোনো প্লেনিং কৰিতো নহয় বা কোনো এইবোৰ আনচেকড আৰবানাইজেশ্যন মানে এইবোৰ কোনটো প্লেনিং কৰা নহয় প্লেনিঙৰ মতেতো নবনে এইবোৰ মানুহে অট'মেটিকলি কি হয় এনেকৈ চিটিৰ কিনাৰে কিনাৰে ছেটেলাইট টাউন গঢ়ি উঠে অ'কে চিটিখন এক্সপাণ্ড হৈছে বুলি কয় তো কি হয় এইবোৰতো আনচেক আৰবানাইজেশ্যন ইয়াত sewage system properly নাই বা garbage disposal system নাই waste management technique নাই sustainably ঘৰবোৰ বনোৱা নহয় বহুতো তেনেকুৱা প্ৰব্লেম হয় তো হেয়াই কি কৈছে আনচেক আৰবানাইজেশ্যন worsen the flooding drainage issues তো ঘৰবোৰো ইয়াতকে যেহেতু আনপ্লেন হয় তাত ফ্লাছ ফ্লাডৰ সিচুৱেশ্যন আহে ড্ৰেইনিং ইছ্যুজ আহে স্পেচিয়েলি ইন গুৱাহাটী আমি গুৱাহাটীত ইয়াৰ এক্সাম্পল দেখিয়ে থাকোঁ নেক্সটটো হ'ল এগ্ৰিকালচাৰটো কি হৈছে ইৰেক্টিক ৰেইনফলছ ড্ৰট থ্ৰেটেন্স দ্য ৰাইচ এণ্ড টি প্ৰডাকশ্যন আমি কি হয় ইৰেক্টিক ৰেইনফল হঠাৎ বহুত বৰষুণ দি দিয়ে তাৰ বাবে কি হয় বহুত বৰষুণ দিয়াৰ বাবে ফ্লাড হোৱাৰ কাৰণে ফচলবোৰ নষ্ট হয় তাৰপিছত আকৌ কি হয় ড্ৰটো হয় তাৰপিছত আকৌ বহুত দিনৰ পিছত আকৌ বৰষুণেই নিদিয়ে একদম শুকাই যায় চব কি হয় আৰু কি হয় এইবোৰে কি কয় ৰাইচ এণ্ড টি কাল্টিভেশ্যনত কি কয় ইয়াক এফেক্ট কৰে আৰু টিত এটা মানে যেতিয়া চাহ খেতি কৰে ন চাহত বৰষুণৰ অতিকৈ প্ৰয়োজন মানে এটা প্ৰপাৰ এমাউণ্টত চাহক এটা প্ৰপাৰ এমাউণ্টত এণ্ড প্ৰপাৰ টাইমত চাহক পানী লাগে মানে বৰষুণ লাগে আৰু যদি সেই টি শ্বাৱাৰ যোনটো কয় যদি চাহে নেপায় চাহৰ কোৱালিটিটো মানে টিৰ কোৱালিটিটো বেয়া হৈ যায় তো কি হয় যিহেতু সেইটো সময়ত যদি ড্ৰট হৈ যায় যদি টিয়ে সেই কোৱালিটি শ্বাৱাৰটো নেপায় টিৰ কোৱালিটি কম্প্ৰমাইজ হোৱাৰ লগে লগে কি হ'ব টিৰ এক্সপৰ্টত আমাৰ এফেক্ট পৰে হয় নহয় তো সেয়ে কৈছে তো আমাক কি লাগিব ৰিকুৱাৰিং ক্লাইমেট ৰেজিলিয়েণ্ট ফাৰ্মিং টেকনিক্স এইটো আমি এইটো লেকচাৰতে অলপ ভালকৈ চাম তাৰপিছত চাওঁ টুৰিজিমতো ইফেক্ট পৰে এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ ইনক্লুডিং চিভিয়াৰ ফ্লাডিং ইন কাজিৰঙা নেশ্যনেল পাৰ্ক এণ্ডেঞ্জাৰ ৱাইল্ড লাইফ এণ্ড টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ কি হয় ইমান এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ ইমান বৰষুণ হয় ফ্লাড হোৱাৰ কাৰণে কি হয় টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰটো ইম্পেক্ট পৰে ফৰ এক্সাম্পল কাজিৰঙা নেশ্যনেল পাৰ্কত কি হয় ৱাইল্ড লাইফৰো বহুতো ৱাইল্ড লাইফ ফ্লাডত এফেক্ট কৰে ক্ষতি হয় তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰতো কি হয় ক্ষতি কৰে তো কি হৈছিলে এবাৰ এইফালে অৰুণাচলত ইমান বৰষুণ দিছিলে কি হৈছিলে সেইফালে বৰষুণতে শুনিবলৈ পোৱা গৈছিলে যে নিউজত সেইফালে যি ৰিজৰ্ট আছিলে টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ আছিলে চব ভাঙি চিঙি উটি গৈছিলে তো এনেকুৱা অৱস্থা হয় ইমান ফ্লাড হৈছিলে ইমান এবাৰ বৰষুণ দিছিলে এবাৰ মানে লাষ্ট ইয়েৰ আৰু নেক্সট চাওক নিড ফৰ ক্লাইমেট ৰেজিলিয়েণ্ট ইনভেষ্টমেণ্ট অলপ দেৰি আগতে চাইছিলোঁ যি আমাক কি লাগে ক্লাইমেট ৰেজিলিয়েণ্ট ইনভেষ্টমেণ্টছ লাগে ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ মাষ্ট ইণ্টিগ্ৰেট ক্লাইমেট এডাপ্টেশ্যন ষ্ট্ৰেটেজিজ ইনক্লুডিং ৰেজিলিয়েণ্ট মেটেৰিয়েলছ ফ্লাড মিটিগেশ্যন মেজাৰ্ছ ছাষ্টেইনেবল আৰ্বান প্লেনিং এইকেইটা আমি ভালকৈ চাম ৰ'ব অলপ পাছত এনাৰ্জি এণ্ড ইণ্ডাষ্ট্ৰী শ্বিফ্ট এনাৰ্জি আছাম শুড এক্সিলাৰেট renewable energy
তো ইয়াত কোৱা গৈছে যে অসমে কি ক'ব নিজৰ ৰিনিউৱেবল এনাৰ্জি এডপশ্যন এণ্ড প্ৰডাকশ্যন সেইটো কি কৰিব পাৰে আৰু এতিয়ালৈকে যিমান মানে ছ'লাৰ এনাৰ্জি হাইড্ৰ পাৱাৰ এনাৰ্জি আমি দেখি আহিছোঁ আৰু সেইটো এক্সিলাৰেট কৰিব লাগে মানে আৰু বঢ়াব লাগে ইমপ্লিমেণ্টিং ছাষ্টেইনেবল মেনুফেকচাৰিং এণ্ড এনাৰ্জি এফিচিয়েণ্ট টেকন'লজিজ ছাষ্টেইনেবল মেনুফেকচাৰিং টেকনিক্স এনাৰ্জি এফিচিয়েণ্ট টেকন'লজিজ মানে য'ত ধৰক এনাৰ্জি কমকৈ ইউজ হয় আৰু ছ'লাৰ হাইড্ৰ পাৱাৰ ইউজ ৰিনিউৱেবল এনাৰ্জি আৰু এডপ্ট কৰিব লাগে আমি দেখিছোঁ অসম গভৰ্ণমেণ্টে অলৰেডি কি কৰিছে বহুতো ৰিনিউৱেবল এনাৰ্জি প্ৰমোট কৰিবৰ কাৰণে বহুতো ষ্টেপছ লৈছে স্কিমছো আহিছে আমি দেখি ইয়াৰ বিষয়ে শুনিছোঁ তাৰ পাছত কি কৈছে আৰ্জেণ্ট পলিচি একশ্যন ৰিকুৱাৰ্ড তো ইয়াৰ কাৰণে আমাক এটা আৰ্জেণ্ট ৰেগুলেটৰী ফ্ৰেমৱৰ্ক লাগে যাতে এইবোৰ ক্লাইমেট ৰেজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ এনাৰ্জি এণ্ড ইণ্ডাষ্ট্ৰী শ্বিফ্ট ৰিনিউৱেবল এনাৰ্জি ইউজ কৰা এনাৰ্জি এফিচিয়েণ্ট টেকন'লজিজ ইউজ কৰা তেনেকুৱা আমাক আৰ্জেণ্ট পলিচিজ লাগে আৰু তাৰ কাৰণে এটা ৰেগুলেটৰী ফ্ৰেমৱৰ্ক বনাব লাগে ৰেগুলেটৰী ফ্ৰেমৱৰ্ক শুড মেণ্ডেট ক্লাইমেট ৰিস্ক এছেছমেণ্ট এনেকুৱা কি কৈছে ৰেগুলেটৰী ফ্ৰেমৱৰ্ক বনাব লাগে যাতে লাইক NGT নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এনেকুৱা আৰু বনাব লাগে যাতে এইবোৰে এনচিয়'ৰ কৰে যেতিয়াই যি প্ৰজেক্ট আহে সেইবোৰ প্ৰজেক্টবোৰে কি কৰে বিফ'ৰ ইমপ্লিমেণ্টিং এনি প্ৰজেক্ট অৰ implementing any project climate risk assessment কৰে for new investment to ensure long term sustainability আৰু climate risk assessment to কি কৰে এটা ৰিপৰ্ট বনায় মানে ক্লাইমেটক কিমান এফেক্ট কৰিব কিবা ভালনাৰেবিলিটি আছে নি তেনেকুৱা ৰিপৰ্ট বনায় আৰু প্ৰত্যেকটো নিউ ইনভেষ্টমেণ্টৰ কাৰণে এনেকুৱা ক্লাইমেট ৰিস্ক এছেছমেণ্ট কৰিব লাগে আৰু তেনেকুৱা আকৌ সেই ৰিপৰ্টটো ঠিককৈ বনাইছে নে নাই সেইটো চাবলৈও কিছুমান ৰেগুলেটৰী ফ্ৰেমৱৰ্ক কৰিব লাগে যাতে সেই প্ৰজেক্টটো যি প্ৰজেক্ট বনাব তাৰ লং টাৰ্ম ছাষ্টেইনেবিলিটি আছে সেয়া পৰীক্ষা কৰিব পাৰে আৰু লাষ্টত এয়া কোৱা হৈছে যে দ্য টাইম to act is now ignoring climate projections in investment decisions risk severe economic disruption and environmental damage Assam's policymaker investors must prioritize climate smart strategies yet eta kothai koa hoise je jodi ami jodi new investmentত আমি যদি ক্লাইমেট ফ্যাক্টৰটো এনভায়ৰনমেন্ট ফ্যাক্টৰটো যদি ইগনোৰ কৰো তেতিয়া হলে কি হ'ব ই ভৱিষ্যতে ইকনমিক ডিসৰাপশন বা এনভায়ৰনমেন্টাল ড্যামেজ কৰাৰ বহুত বেছি চান্স আছে আৰু কৈছে যে অসমৰ পলিচি মেকাৰছে আৰু ইনভেষ্টৰছে এই ক্লাইমেট স্মাৰ্ট ষ্ট্ৰেটেজি এডপ্ট কৰিব লাগে মানে এটো বেছি প্ৰায়োৰিটাইজ কৰিব লাগে ডেভেলপমেন্টও কৰিব লাগে বাট তাৰ লগতে ক্লাইমেট স্মাৰ্ট ষ্ট্ৰেটেজিজ যাতে এডপ্ট কৰে তাৰ ওপৰত গুৰুত্ব দিব লাগে আৰু কৈছে এটো কনক্লুজনত আমি ইউজ কৰিব পাৰো টাইম টু এক্ট ইজ নাও এতিয়াই মানুহ যদি সচেতন নহয় এটাই কৈছে এতিয়া যদি আমি সচেতন নহওঁ ইনভেষ্টৰ্ছ অসম গভৰ্ণমেণ্ট অসমৰ পাব্লিক যদি সচেতন নহওঁ ভৱিষ্যতে আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে এটো অতি ডেঞ্জাৰাছ হৈ উঠিব ক্লাইমেট ৰিস্ক বাঢ়ি যাব ক্লাইমেট চেঞ্জ বাঢ়ি যাব ৱেডাৰ্ছবোৰ আৰু কি হ'ব বতৰ কেনেকৈ বদলিব আমি গমেই নাপাম আমি প্ৰেডিক্টে কৰিব নোৱাৰিম ইমান আৰু পলিউশ্যন বাঢ়িব এনেকুৱা বহুত ধৰণৰ এনভায়ৰনমেণ্টাল ফেক্টৰছ যি বাঢ়িব যি অসমখন বা পৃথিৱীখন থকাৰ বাবে মানে পৃথিৱীখন থকাৰ বাবে মানুহৰ বাবে অনুপযোগী কৰি তুলিব মই ক্লাইমেট ৰেজিলিয়েণ্ট ডেভেলপমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ কথা কৈছিলোঁ এটা চাওঁ কিনো আছে climate resilient infrastructure use of flood resistant materials to ji banai ba buildings banai ba ghor banai ba ji dhoroner companies wagera industries wagera ji banai ki koise use of flood resistant materials use koribo karone koise elevated roadways jot flood prone area road bur ki banabo koise rasta bur ukhoke banabo koise improve drainage bur improve koribo lage proper প্লেন ড্ৰেইনেজ হ'ব লাগে নলা নৰ্দমাবোৰ ভালকৈ বনাব লাগে প্লাছ এইবোৰ ৰেগুলাৰলি চাফা কৰি থাকিব লাগে মনসুনৰ আগে চাফা কৰিব লাগে হয়নে আৰু ক্ৰিয়েট গ্ৰীণ বাফাৰ জোনছ হেনহন আমি ইয়াৰ আগৰ প্ৰিভিয়াছ ভিডিঅ'ত গ্ৰীণ বাফাৰ জোন চাইছিলোঁ চাগে তো সিটি যদি বনায় বা ৰাস্তাও যদি বনায় ঠায়ে কি বনাব লাগে গ্ৰীণ বাফাৰ জোনছ বনাব লাগে
মানে গ্ৰীণ কভাৰ ইনক্ৰিজ কৰিব লাগে এনেকৈ ৰাস্তাৰ মাজত ডিভাইডাৰ নিচিনাকো বনাব পাৰে বা ৰাস্তাত বনালে দাঁতি কাষৰীয়াত বনাব পাৰে বা ঘৰ যদি ডাঙৰ যদি বিল্ডিং বনায় এনেকৈ যদি ডাঙৰ যদি ওখ ওখ বিল্ডিং হয় আমি কি কৰিব পাৰোঁ ৰুফটপ গাৰ্ডেনছ বনাব পাৰোঁ হয় নহয় ৰুফটপ গাৰ্ডেনছ বনাব পাৰোঁ তো বিভিন্ন ধৰণৰ এনেকুৱা উপায় আছে বা বাহিৰতো কিনাৰে কিনাৰে আমি গছ লগাব পাৰোঁ প্ৰত্যেকটো ঘৰৰ মাজত মানে বিল্ডিংছবোৰৰ মাজত আমি এটা গ্ৰীণ এৰিয়া ৰাখিব পাৰোঁ ইয়াত ধৰক বিল্ডিং ইয়াতো ধৰক বিল্ডিং বনাইছে এই মাজৰ এৰিয়াখিনি আমি গ্ৰীণ কভাৰ এৰিয়া ৰাখিব তো বিভিন্ন ধৰণৰ এনেকুৱা ক্লাইমেট ৰেজিলিয়েণ্ট মেথডছ আমি এডপ্ট কৰিব পাৰোঁ Sustainable agriculture কি কৰিব গৈছে promote drought resistant crops efficient irrigation agroforestry soil conservation এনেকুৱা আমি adopt কৰিব পাৰোঁ disaster preparedness তো কি কৈছে আমি enhance early warning systems early warning যোনটো কিবা এটা disaster হোৱাৰ আগতে যি warning দিয়ে ন হেতু আমি আৰু accurate কৰিবলৈ try কৰিব লাগে enhance early warning systems অকল এটাতে নহয় বাকিবোৰ ডিজাস্টাৰ তো ধৰক কোবাত পলিউশন লেভেল বহুত বাঢ়ি গৈছে বা কোবাত ৰেইনফল বহুত বেছি আজিকালিতো আহে আমাক লগে লগে মেছেজ আহি যায় নে ফোনত মেছেজ আহি যায় হেনেকুৱা টাইম আৰু বেলেগ বেলেগ বাকি নতুন নতুন যি ডিজাস্টাৰ আছে তাতো কি কৰিব লাগে নতুন নতুন যি ক্লাইমেট চেঞ্জৰ নিউ ইভেন্ট আৰু মানে ক্লাইমেট চেঞ্জৰ ইম্পেক্টবোৰ আৰু কি হৈছে বাঢ়ি আহিছে তাতো আমি কি কৰিব লাগে আৰ্লি ৱাৰ্নিং সিস্টেমবোৰ তাতো আমি আৰ্লি ৱাৰ্নিং দিব পৰাকে ইউজ কৰিব লাগে আৰু এটো আৰু আগবঢ়াই আনিব লাগে মানে আগবঢ়াই তুলিব লাগে strengthen disaster response কোবাত যদি কিবা ডিজাস্টাৰ হৈছে হে ৰেসপন্সটো আমাৰ কি হয় কেতিয়াবা ৰেসপন্স আহোতে বহুত দেৰি হৈ যায় যাতে ইমিডিয়েট ৰেসপন্স পায় হয় না ইমিডিয়েট ৰেসপন্স পায় হেতু কি কৰিব লাগে strengthen কৰিব লাগে আৰু হেতু আৰু ভাল কৰি তুলিব লাগে ৰেসপন্স সিস্টেমটো support community led adoption আৰু কি কৰিব কৈছে invest in community led climate adaptation programs to build local resilience to কি কৰিব কৈছে মানে মানুহ কমিউনিটি লেভেলত যি যেনেকুৱা ধৰণৰ ডিজাস্টাৰ প্ৰিপেয়াৰনেছ কৰো কি কৰিব কৈছে climate adaptation যি মেথড ল তাতে কমিউনিটিক ইনভলভ কৰিব কৈছে কমিউনিটিক ইনভলভ কৰিলে কি হ'ব লোকেলছক ইনভলভ কৰিলে কি হ'ব local resilience হেই ঠাই সমূহৰ মানুহৰ ৰেজিলিয়েন্স বহাব মানুহক এৱাৰ কৰিব কনসিয়াস কৰিব মানুহবোৰে ক্লাইমেট স্মাৰ্ট স্ট্ৰেটেজিজ লব ক্লাইমেট স্মাৰ্ট স্ট্ৰেটেজিজ লব তাৰ পাছত মানুহবোৰ ৰেজিলিয়েন্ট হৈ উঠিব প্ৰিপেয়াৰ্ড হৈ থাকিব হয়নে এটা আমিতো যিহেতু আৰ্থকুৱেক প্ৰোন এৰিয়াত থাকো তো কি হয় আমি সৰুতে দেখো আমাৰ ক্লাস মানে বুকসবোৰত সৰুতে বুকসবোৰত কি লিখা থাকে স্কুলত এতিয়াও লিখা থাকে বাৰু স্কুলৰ এনেকা বুকসবোৰৰ পাছফালে কি থাকে আমাৰ আৰ্থকুৱেকৰ সময়ত কি কৰিব লাগে বা আগত কি কেনেকৈ ৰেডি থাকিব লাগে হেয়া কেনেকৈ এটা ফাৰ্স্ট এইড বেগ এটা ফাৰ্স্ট এইড বক্স এটা কেনেকৈ ৰেডি কৰি ৰাখিব লাগে তেনেকৈ ডিজাস্টাৰ প্ৰিপেয়াৰনেছৰ ওপৰত লেসন দিয়ে নে নাই কিউকি আমি এটা আৰ্থকুৱেক হাইলি আৰ্থকুৱেক প্ৰোন জোনত থাকো তো হে তেনেকৈ যেতিয়া ডিজাস্টাৰ প্ৰিপেয়াৰনেছ কৰিবলৈ কৈছে লোকেল কমিউনিটিক ইনভলভ কৰিব কৈছে climate smart urban planning next to কি কৈছে integrated climate risk assessment all of the আগত যি কৰিছিল এখন ঠাইত কি ৰিস্ক আছে ক্লাইমেটৰ কাৰণে বা ইকোলজি কি প্ৰভাৱ পৰিব কিবা এটা প্ৰজেক্ট লোৱাৰ আগত হে assessment কৰিব লাগে বা কিবা এটা যদি ডিজাস্টাৰ হয় কিমাননো কি ইম্প্যাক্ট পৰিব হেতু কিবা এটা যদি এই ঠাইত ডিজাস্টাৰ কেনেকুৱা ধৰণৰ ক্ষতি হ'ব পাৰে তাৰ যোনটো ৰিস্ক এনালাইসিস আগতেই কৰি থব লাগে ডেভেলপ সাস্টেইনেবল হাউচিং যাতে আৰ্থকুৱেক প্ৰোন এৰিয়াত কি হয় যোনবোৰ ঘৰ বনোৱা হয় ন সেই ঘৰবোৰ মানে আৰ্থকুৱেক ৰেজিস্টেন্ট মেটেৰিয়েল ইউজ কৰা হয় তো ডেভেলপ সাস্টেইনেবল হাউচিং ইমপ্ৰুভ ওয়েষ্ট এণ্ড ৱাটাৰ মেনেজমেন্ট হেই জেগাত ওয়েষ্ট মেনেজমেন্টৰ কাৰণেও ওয়েষ্ট মেনেজমেন্ট এণ্ড ৱাটাৰ মেনেজমেন্টৰ কাৰণে কি কৰিব লাগে টেকনিক বা মেনেজমেন্ট টেকনিক্স এডপ্ট কৰিব লাগে যাতে ৱাটাৰ ওয়েষ্ট নহয় প্ৰপাৰ ইউজ হয় ৱাটাৰৰ আৰু ওয়েষ্ট গাৰ্বেজ ডিসপোজাল এবোৰ যাতে প্ৰপাৰলি কৰিব পাৰে হে কৈছে হে আৰবান এৰিয়াত মানে য'ত আৰবানাইজেশ্যন হৈছে টাউন এৰিয়াত তো এইবোৰ প্ৰপাৰলি এইবোৰ কথা চাব লাগে waste management water management এবোৰ কি হয় আৰবান এৰিয়াৰ মানে
আৰবান এৰিয়াসমূহৰ কমন প্ৰব্লেম আমি যদি টাউনে চাউনে বা চিটি টিটি যাওঁ এইবোৰ দেখুৱেই আমি প্ৰব্লেমবোৰ হয়নে তো এইবোৰে হেতুৱে কৈছে ইয়াত এইবোৰ ভালকে মেনেজ কৰিব লাগে নেক্সটটো কৈছে ৰিনিউৱেবল এনাৰ্জি এণ্ড ইণ্ডাষ্ট্ৰি এক্সপান্ড সোলাৰ এণ্ড হাইড্ৰ পাৱাৰ হে অলপ দেৰি আগত চাইছিলোঁ যে আমাৰ যি ৰিনিউৱেবল এনাৰ্জি সোৰ্চেছবোৰ সেইবোৰ আমি এক্সপান্ড কৰিব লাগে আৰু মানুহকো এৱাৰ কৰিব লাগে আৰু লাহে লাহে ইয়াত গভৰ্ণমেণ্টে আৰু ইনভেষ্ট কৰিব লাগে বুলি কৈছে enforce pollution control আৰু pollution control measures বোৰ strictly enforce কৰিব লাগে মানে strictly লগাব লাগে আৰু আমি দেখিছো গুৱাহাটীখন কিমান পলিউটেড কেইদিনমানৰ আগতে এটা আমি আৰ্টিকেল পঢ়িছিলোঁ গুৱাহাটীত পলিউশন লেভেলটো ইমান বাঢ়ি গৈছে policy and investment reforms mandate climate risk assessment offer incentives for sustainable businesses to কি কৈছে climate risk assessment to mandatory কৰিব লাগে আৰু incentive দিব কৈছে যোনবোৰ businesses sustainable methods adopt কৰে হিহঁতক incentives মানে যাতে encouragement incentives কিয় দিয়ে encourage কৰিব দিয়ে হয় নে যাতে encourage কৰিবলৈ তেখেতলোকক incentive offer কৰিব কৈছে যদি কৰে কি হ'ব বেলেগেও দেখিব বেলেগেও তেনেকুৱা sustainable method adopt কৰিবলৈ উৎসাহ পাব তো উৎসাহ পাবলৈ ইনসেন্টিভ দিব কৈছে এণ্ড এষ্টাব্লিছ ক্লাইমেট ৰেজিলিয়েণ্ট ইকনমিক জোনছ এনেকুৱা ইকনমিক জোনছ মানে এটা ধৰক এইটো এটা জোন তাতে ইকনমিক এক্টিভিটি বিভিন্ন ধৰণৰ ইকনমিক এক্টিভিটি হয় আৰু এইবোৰ কি হ'ব এনেকুৱা ধৰণৰ জোন ডেভেলপ কৰিব কৈছে যাতে ইয়াৰ ইকনমিক এক্টিভিটিবোৰ কি হয় ইট উইল বি বেছড অন ক্লাইমেট ৰেজিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ Next to last to hobo public awareness and research. Strengthen climate research. Yes, strengthen climate research. Climate uporot research. Tarpor mane strengthen mane invest koribo koise. Aru besike invest hobo lage. Aru besike uliabo lage. Ki notun no alternative methods no ki ase ami jate amar সুবিধাবোৰ যি পাই আহিছো আমি আৰবানাইজেশ্যন মডাৰ্নাইজেশ্যনৰ কাৰণে হেইবোৰ উইদাউট কম্প্ৰমাইজিং ডোজ আমি উইদাউট কম্প্ৰমাইজিং the benefit of technology ami kenekoi and sustainable method sustainable life eta gohibo paro ba sustainable life eta kotabo paro tar upor research koribo lage strengthen climate research mane investment lage launch awareness campaigns manuhok aware koribole manuhok mane local common people ok aware koribole horu horu bachcha buru ki hobo lage horu pa aware hole he dangor hole enoka climate smart methods bur adopt koribo paribo hoy ne horu parai dhorok amar ki hoy স্বভাৱবোৰ গঠন হয় যতে ততে জাবৰ নেপেলোৱা সৰুতে শিকোৱা হয় যদি সৰুতে এয়া শিকি যোৱা হয় ডাঙৰলে কি হ'ব ডাঙৰ হলেও সেই স্বভাৱবোৰ থাকি যায় তো এৱাৰনেছ কেম্পেইনছ তাৰ বাবে পেৰেণ্টছক এৱাৰ কৰাৰ লগতে গাৰ্জেন সকলক এৱাৰ কৰাৰ লগতে ককা কাইতাক মানে ওল্ড পিপলবোৰৰ সকলোকে মানে সকলো সিটিজনকে এৱাৰ কৰিব লাগে ইনক্লুডছ অল promote public private partnership aru enoka nohoy je okol government e invest kori thakibo aru public private partnership bahibo lage tetia he ki hobo amar proper investment hobo proper aru bhal investment hobo aru yeah a advantage ahomor etu jehetu amar bahut investment prospects bahut pohorle ahise bahut mane bahut আমি দেখিছে সো নিউজত আহিয়ে আছে অসম পেপাৰ ভৰিয়ে আছে such prospects তো কি কৈছে যেহেতু এই prospects বোৰ ইমান আমাৰ ইনভেষ্টমেন্ট অপৰচুনিটিজ আহিছে এই ইনভেষ্টমেন্ট অপৰচুনিটিজ বোৰে যাতে ক্লাইমেট স্মাৰ্ট মেথডছ এডপ্ট কৰে তাৰ ওপৰতে এই আৰ্টিকেলটো আজি ট্ৰিবিউনত আহিছিলে তো ইয়াৰ পিডিএফ বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী মেটেৰিয়েলছ বা ফ্ৰী গাইডেন্সৰ প্ৰয়োজন তলত দিয়া ডেছক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটো যাতে ক্লিক কৰে আজিৰ ডিছকাশ্যন ইয়াতে সমাপ্ত থ্যাংক ইউ ফৰ লিসনিং